Hi guys, my Diksha. Welcome back to my channel. Akakur apnalok sokolo bhale ase aru moi bhale asu. Akakur apnalokor bihu khub dhuniya koi goi ase. Moru baro beya jua nai agor video tu akakur sale apnaloke. Aru I hope ki apnaloke more shorts bilako sai ase. Mane mini vlogs ibur mo bihu related di asu. Heboru akakur sai ase apnaloke. Aju hoise second bihu mane jitu manhu bihu boli koy aru. আৰু বিহু দিনাখন আহিছো এতিয়া মন্দিৰত কাৰণ কি আজি অসমীয়া নতুন বছৰৰ ফার্স্ট ডে আৰু ফার্স্ট ডে টু মন্দিৰৰ পৰা ষ্টাৰ্ট কৰিব পাৰিলে ভাল লাগে এটো এটা শিৱ মন্দিৰ হয় মংগলদৈ টাউন এৰিয়াৰ মেক্সিমাম মানুহ এই শিৱ মন্দিৰটোতে আহে যে কোনো শুভ কামত মানে আৰু এটো খুব পুৰণা শিৱ মন্দিৰ হয় আৰু বহুত মানে এটা কি কম আৰু প্ৰমাণী শিৱ মন্দিৰ আৰু মনটোটো বহুত ভাল লাগে ইয়াত চাকি জ্বলাই যোৱাৰ পাছত ইয়াত বুলি নহয় যে কোনো মন্দিৰতে চাকিখৰ জ্বলোৱাৰ পাছত নিজৰে কিবা এটা বহুত ভাল লাগে তো এতিয়া মই চাকি বন্তি জ্বলালোঁ ধূপ ধূনা জ্বলালোঁ মা আহিছিলে মা দেউতা আৰু আমি গোটেই পৰিয়ালে আহিছিলোঁ বাৰু খুৰা ছোৱালীজনীও আহিছিলে আমাৰ লগত তাইও আমাৰ লগতেই চাকি জ্বলালে খুব ধুনীয়াকৈ আৰু এনেকৈ ভগৱানৰ ওচৰত আহি গোটেই বছৰটো যাতে ভালে ভালে যাওক বিহুৰ দিনাখন সেইটোৱে প্ৰে কৰিলোঁ আৰু গাখীৰ আৰু পানীও ঢালিলোঁ শিৱলিংগটোত মন্দিৰত ভিডিঅ' ফটো ইমান কৰাটো উচিত নহয় বুলি কয় মই বহুতো কৰা নাই বাট অকণমান কৰিলোঁ আজি বিহু বুলি সেইটো জাজ নকৰিব আৰু মাজতে কৈ দিলোঁ মন্দিৰৰ পৰা আহিলোঁ যিহেতু ৰাতিপুৱা একো খাই যোৱা নাছিলোঁ তো আহি এতিয়া অকণমান জলপান খালোঁ জলপান মোৰ খুব প্ৰিয় নহয় যদিও বিহু বুলি অকণমান খাব মন যায় আৰু জলপান খোৱাৰ পাছত অকণমান কাপোৰযোৰ চেঞ্জ কৰিলোঁ আৰু ওলালোঁ মাহঁতৰ ঘৰত যাবলৈ মাহঁতৰ ঘৰ যিহেতু বেছি দূৰত নহয় ভাত খোৱাকৈ মাতিছে আজি আমাৰ গোটেই পৰিয়ালক খুৰীহঁতো যাব আমাৰ লগতে চ' আমি সকলোবোৰ ওলালোঁ যাবলৈ কিনো আৰু মাহঁতৰ ঘৰটো ওচৰতে সেইটো কাৰণে চিম্পলকৈ ওলাইছোঁ আৰু বিশেষ একো মানে এয়া নাই কৰা আৰু বিহু হ'লেও চিম্পলকৈ ওলাইছোঁ এতিয়া আহি পাইছোঁ আৰু মাহঁতৰ ঘৰ তো এতিয়া মানে ভাত খোৱাকৈ মাতিছে গতিকে দিন দুপৰীয়া হৈয়ে গৈছে ভাত খোৱাৰ টাইমো হৈ গৈছে আৰু ভাত খোৱাৰ আগতে ভণ্টিয়ে অকণমান চুগাৰটো মানে চেক কৰিলে তাই যিহেতু মানে এতিয়া এক্সপিৰিয়েঞ্চ হৈ গৈছে আৰু জলদিয়ে তাই পাৰে কটপটককৈ চ' সেইটো কাৰণে অকণমান চুগাৰটো টেষ্ট কৰিলোঁ চুগাৰটো বাৰু নৰ্মেলেই আছে খালি তিনি চাৰিবাৰমান পাঞ্চিংটো কৰিলে সেইটো কাৰণে অকণমান দুখ পাইছোঁ আৰু মোৰ লগতে হাজবেণ্ডৰো চুগাৰটো অকণমান টেষ্ট কৰি দিলে কাৰণ কি কিবাকিবি খাই থকাই যায় মিঠা বস্তু খুব প্ৰিয় আমাৰ দুয়োটাৰে মিঠা খায়ে থাকোঁ সেইটো কাৰণে ভয়ো লাগে কেতিয়াবা আৰু কণ্ট্ৰল কৰাটো ভালো দিয়কচোন আপোনালোকেনো কি কয় কমেণ্টত জনাবচোন আপোনালোকে মিঠা ভাল পায় নে স্পাইচি ভাল পায় নে মিঠা পটককৈ কণ্ট্ৰল কৰি দিব পাৰে এনে মোৰ নিচিনাকৈ মিঠা কণ্ট্ৰল কৰিবলৈ আপোনালোকৰো বহুত দিগদাৰ হয় জনাবচোন কমেণ্টত মোৰ কিন্তু মিঠাটো বহুত প্ৰিয় এয়া তেজ ৰখাই নাছিলে তাৰপাছত কিবাকিবি কৰি পেলাই বাৰু সেইটো ঠিক কৰিলোঁ আৰু এতিয়া ভাত খোৱাৰ ভাত খাই আছে খুৰীহঁতে মাইনাহঁতে আৰু মাহঁতে একেলগে খালে আমিবিলাকে অকণমান পিছত খাম বুলিয়ে ৰ'লোঁ এনেকৈ বিহুৰ দিনাখন মাহঁতৰ ঘৰত যে আহিব পাৰিলোঁ মানে আৰু যে মন্দিৰো মিলালোঁ এনেকৈ বহুত কিবাকিবি মিলাব যদি পাৰোঁ এটা দিনতে তেতিয়া আমাৰ নিজৰে ভাল লাগে কাৰণ কিয় আমাৰ এনেকুৱা হয় যে এদিন দুদিনৰ কাৰণে অহা হয় ন ঘৰত গোটেইখিনি মিলাব পাৰিলে ভাল লাগে আৰু এয়া মাইনাক ফ্ৰক এটা দিছে ভণ্টিয়ে দিছে বাৰু আৰু দেউতাহঁতকো তাই সেৱা কাঢ়িছে আৰু তাৰপাছত আহিলোঁ ঘৰত আৰু বিশেষ ভিডিঅ' কৰি নাথাকিলোঁ যিখিনি পাৰিলোঁ মই দেখাইছোঁ এই দিনটোৰ ঘৰত আহি এয়া চাওকচোন তগৰ ফুল মানে ছিঙিছোঁ আৰু ফুল কেইটামান কালেক্ট কৰিছোঁ কৰি পেলাই এডাল মালা বনাইছোঁ থাম্বনেইল দেখি নিশ্চয় গম পাইছে বা মোৰ যদি অলৰেডি শ্বৰ্টছটো চাইছে তেতিয়াহ'লেতো গম পাইছেই মালাডাল মই কিয় বনাই আছোঁ একচুৱেলি
ঠিকেই থৈছে আপোনালোকে যে বিহুৰ নাচিব খুৰাৰ ছোৱালীজনী সৰু মাইনাটোৱে আৰু তাইৰ খোপাত এই মালাডাল দিব লাগে আৰু আপোনালোকেতো জানেই বিহুৰ কম্পিটিশ্যনতটো কিনা ফুল লগোৱাটো একদমেই ৰিকমেণ্ডেড নহয় সেইটো কাৰণে অৰিজিনেল ফুলৰে যিমানখিনি পাৰিছোঁ কৰিছোঁ কপৌফুল হ'লে ভাল আছিলে আমাৰ মাৰ ঘৰতে আইডাল গছ আছে বাট আনফৰ্চুনেটলি কপৌডাল ফুলা নাই সেইকাৰণে মানে আনিব নোৱাৰিলোঁ আৰু নাপালোঁৱে কপৌফুল কটোতে আৰু সেইকাৰণে তগৰ ফুলেৰেই গাঁঠি দিছোঁ আৰু তগৰ ফুলৰো মালাডাল ভালেই লাগে সেইডাল লগালেও কোনো ধৰণৰ প্ৰব্লেম নাই বিহুত সেইডালো লগাব পাৰে তাইক অকণমান মেকআপ কৰি দিছোঁ খুব ফূৰ্তি পাইছে এনেও তাই মেকআপ খুব ভাল পায় আৰু এনেকৈ ডাঙৰকৈ বিহুৰ ফুটটো খুৰীয়ে দি দিছে বাকীখিনি মেকআপ মই কৰি দিছোঁ ফুটটো দিবলৈ মোৰ অকণমান ভয় লাগিলে কাৰণ কি এইটো সিন্দুৰেৰে হাতেৰে দিছে পূৰা প্ৰপাৰ গোল নহ'লে আকৌ দিগদাৰ হৈ যাব সেইটো কাৰণে মই সেই ৰিস্কটো নললোঁ তাইক খুব কিউট লগা হৈছে গোটেইখিনি মেকআপ কৰাৰ পাছত দৌৰি দৌৰি গৈছে আইনা চাবলৈ আৰু আইনা চাই খুব ভাল পালে নিজকে দেখি কেনে কিমান কিউট লাগিছে চাওকচোন আপোনালোকে নিজে আৰু কিউট লাগিছেতো লাগিছেই ধুনীয়াকৈ তাই নাচিছেও অকণমান নাচি দেখুৱালে প্ৰথমতে যে কাপোৰযোৰ ঠিকে আছেনে নাই ফিটিং হৈছেনে নাই সেইখিনি তাই নিজে চালে বা চুলি তুলি কমফৰ্ট লাগিছেনে নাই সেইখিনি চালে ডাইৰেক্ট ওলাই দিয়াৰ পাছতেই ষ্টেজত একচুৱেলি সৰু বাচ্চা উঠাই দিয়াটো ঠিক নহয় কাৰণ কিয় সিহঁতৰ কমফৰ্টটো সিহঁতেহে বুজি পায় তো মই গান ইয়াতে দিব নোৱাৰিলোঁ আপোনালোকক আকৌ মই আগতেও কৈছোঁ কপিৰাইটৰ প্ৰব্লেমৰ কাৰণে গান দিবলৈ অকণমান দিগদাৰ এতিয়া ওলাইছোঁ মই নিজেও অকণমান মেকআপ কৰিছোঁ বিশেষ নাই কৰা চিম্পলকৈ ওলালোঁ এনেকৈ আৰু খুৰীহঁতো ৰেডি হ'ল এতিয়া আমি বিহু প্ৰগ্ৰামলৈকে যাওঁ আমাৰ ঘৰৰ পৰা অকণমান ওচৰতেই ইচ্ছা কৰিলে খোজকাঢ়ি যাব পাৰিলোঁ হয় বাট মাইনাৰ কাপোৰযোৰেৰে তাই দিগদাৰ পাব সেইটো কাৰণে আমি গাড়ীতেই যাওঁ তো এনেকৈ গাড়ী ওলাইছে এতিয়া আমি সকলোবোৰ ওলাইছোঁ আৰু বিহু প্ৰগ্ৰাম পালোঁ আহি আমি বিহু প্ৰগ্ৰামত আমাৰ পেহীহঁত এইবিলাকো আহিছিলে আৰু গোটেই আমাৰ যিমানখিনি এৰিয়াৰ মানুহ গোটেইখিনি এই প্ৰগ্ৰামখনত যায় কাৰণ কিয় এইখন আমাৰ মানে গোটেই এৰিয়াটোৰ এখন অলপ ভালকৈ পাতা বিহু হয় সেইটো কাৰণে প্ৰগ্ৰামত আমি এতিয়া আহিছোঁ তাইও পূৰা ৰেডি আৰু সৰু সৰু বহুত এনেকুৱা সৰু সৰু মানে বিহু নাচনীবোৰ আছে দেখি খুব মৰম লাগে সৰু সৰু বাচ্চাবোৰে যেতিয়া ডান্স কৰে আৰু নিজৰো সৰুকালিলৈ মনত পৰি যায় আৰু এনেকৈ সৰুতে নিজে ডান্স কৰা দিনবোৰ খুব মনত পৰে এইবোৰ দেখিলে আৰু যিসকল তাইও ডেন্স কৰিলে বহুত ধুনীয়াকৈ গানটো পূৰা দিব নোৱাৰি প্ৰব্লেমৰ কাৰণে আৰু তাৰপাছত আমি এতিয়া অকণমান ভাবিলোঁ কি আৰু মংগলদৈত য'ত য'ত বিহু হৈ আছে অকণমান চাই আহোঁ বুলি ভাবিলোঁ কাৰণ কি তাইৰ ডান্সটোৱে মেইন আমাৰ চাবলগীয়া আছিলে এইখন ফাংচনত তাৰপাছত মংগলদৈৰ একদম টাউনৰ মাজতেই এখন বহুত ডাঙৰ বিহু হয় সদৌ মংগলদৈ ৰঙালী বিহু মংগলদৈৰ ভিতৰত চবতকৈ ডাঙৰ যিখন বিহু হয় ইয়াত এইবাৰ অৱশ্যে পাপন আহিব তো পাপন আহিব 18th তাৰিখে এপ্ৰিলৰ 18th আপোনালোক যদি ওচৰে পাঁজৰে থাকে গুৱাহাটীত থাকিলেও যদি মন আছে আৰু পাপনৰ ফাংচন যদি মিছ নকৰে আপোনালোক আহিব পাৰে সদৌ মংগলদৈৰ বিহু বুলি কয় এইখন বহুত ধুনীয়া বিহু হয় ইয়াতে আৰু পাপনৰ বিহু প্ৰগ্ৰেমবিলাকতো এনেও কিমান ভাল লাগে চাই সেইটো আৰু এক্সট্ৰাকৈ ক'ব নালাগে আৰু ইয়াত আজি অৱশ্যে একো নাই হোৱা জাষ্ট ইয়াত জাষ্ট আজিৰ পৰা মানে কমিটি বহিছে আৰু যিবিলাক আলোচনা ডিছকাশ্যনবিলাক হ'ব ষ্টাৰ্ট হৈছে আজিৰ পৰা আৰু অহা কাইলৈ আছে মুকলি বিহু আৰু যিমান যি আছে কালিৰ পৰাহে ষ্টাৰ্ট হ'ব একচুৱেলি আজি ইয়াত একো নাই হোৱা চ' এয়া অকণমান এনেই অকণমান থাকিলোঁ আৰু এইখিনিয়ে আছিলে ভিডিঅ'টো দেখা কৰোঁ ভাল পালে বাই টেক কেয়াৰ